রাজ্যৰ যি বিজুলী বিভাগ এএসিবি বারম্বার এই বিভাগটোৰ বারম্বার গ্রাফিলিটির কারণে বিভিন্ন ধরনের আসলে ঘটনা সমস্যার আসলে সম্মুখীন হবলগা হয়ে আছে জনসাধারণ ভয়ঙ্কর ঘটনা আসলে সম্মুখীন হল এজন লোক এজন আসলে ব্যক্তিয়ে আর মৃত্যুমুখত পড়বলগা হল যা বিয়লি ভাগৰ ঘটনা যা কালি প্রায় 6:30 বজাত নিজের সন্তানক টিউশনেরপর আনবলে যাওতে মৃত্যুমুখত পৰিছে এজন যুবক আৰু এজন যুবক আসলে উল্লেখ কৰিব লাগিব যি কারেন্টৰ যি খুঁটা আছে ইলেক্ট্ৰিকৰ যি পোষ্ট আছিল পোষ্ট বাগৰি আসলে গাত পৰিল আৰু যাৰ বাবে মৃত্যুমুখত পৰিছে এজন যুবক আৰু উল্লেখ কৰিব লাগিব যি কথা যি অভিযোগ উত্থাপন হৈছে এই পোষ্ট এই খুঁটা আসলে হাউলি আছিল বা এই খুঁটা ভাঙি আছিল কিন্তু কমপ্লেইন দিয়া সত্ত্বেও ঠিক কৰা নাছিল পোষ্টটো মেৰামতি কৰা নাছিল যাৰ বাবে হঠাৎ এই ঘটনা হোৱাত মৃত্যুমুখত পৰিছে এজন যুবক আৰু উত্তম হাজৰিকা এইজন যি যুবকৰ নাম নিজৰ পৰিয়াল আমি তেখেতৰ পৰিয়ালৰ ওচৰত আহিছোঁ ভয়ংকৰ দুৰ্ভাগ্যজনক ঘটনা ভিজুৱেল দেখিবলৈ পাইছে আৰু পুনৰ জনাইছোঁ যে এচিবি এই ধৰণৰ আচলতে কাণ্ডৰ বাবে বারম্বার আসলে জনসাধারণের দুর্ভোগ ভুগিবলগা হয়েছে বারম্বার জনসাধারণে বিভিন্ন সমস্যার সম্মুখীন হয়েছে আর এবার এজন লোকে মৃত্যুমুখত পড়েছে কারণ কিয় কমপ্লেইন দিয়া সত্ত্বেও বারম্বার কমপ্লেইন দিয়া সত্ত্বেও মেরামতি করা নাছিল ইলেকট্রিক সেই খুঁটাটো সেই পোস্টটো যার বাবে কালি হঠাৎ দুর্ভাগ্যক্রমে নিজের স্কুটিখন লৈ সন্তানক টিউশনেরপর আনবলে যাওতেই হঠাৎ গাত বাগৰি পড়ে অর্থাৎ স্কুটির ওপর বাগৰি পড়ে এই প্রকাণ্ড ইলেকট্রিক্যাল পোস্টটো ঘরের পরিবেশ দেখাইছো বৃদ্ধ পিতৃ মাতৃ আছে পিতৃ অবস্থা বেয়া মাতৃ সম্পূর্ণভাবে আসলে তখন হতাশ হয়ে পড়ছে নিজের পরিবার আছে সন্তান আছে বাই ভনী সকলোবোৰকে আসলে এৰি গৈছে কিন্তু যি ধরনের ঘটনাটো হয়েছে ইলেকট্রিকল খুঁটা যোনটো ইলেকট্রিক পোস্টর কথা ওচৰ চুবুৰীয়াই বা ঘৰ বা ওচৰ কাষৰে মানুহে কমপ্লেইন দি আছে মেৰামতি কৰিব লাগে কিন্তু কৰা নাছিল বাইদেউ ভয়ঙ্কর এটা ঘটনা আসলে আমি সুধিম কি আসলে আমি বুঝিয়ে পোৱা নাই কারণ এসিবি আপনাকে কমপ্লেইন দিছিল নহয় জানো দিছে ওচৰ মানুহে কৈছে কমপ্লেইন দিছে কেইদিনমান হল বোলে কমপ্লেইন দিয়া ভাল কৰিব অহা নাই আৰু তাৰ বিনিময়ত আজি আমাৰ দাদাক হেৰালো হেৰালো ছোৱালীজনীক টিউশ্যনৰ পৰা আনিব গৈছিল তাৰ গাত পৰি জ্বলি মৰি থাকিলে আজি ল'ৰাটো আজি সেই ছোৱালীজনীক মাইকীজনীক কোনে চাব চাকৰি নাই চাব কৰ্মই সৰু গাড়ী এখন স্কুল গাড়ী এখন চলাই আছিল ফেন এখন চলাই খাই আছিল পেটে ভাতে আজি সিহঁতক কোনে চৰকাৰে দিব চৰকাৰে দিব আজি বৃদ্ধকো আছে কোনে চাব কওক ভাইটি এটা দাদা এটা আছে ইও বেমাৰী চুগাৰ মই ল'ৰাটো জিন্দা জিন্দা ল'ৰাটো হেৰুৱালোঁ জিন্দা জিন্দা ল'ৰাটো হেৰুৱালোঁ প্ৰভু মোৰ কি হ'ব মোৰ কথা ক'বলৈ সময় নোমাইছোঁ কি ক'ম আমাৰ ভাষা নাই ক'বলৈ আজি চৰকাৰে সব ৰাস্তা বনায় পোজ বনায় কোনো মেৰামতি নকৰে তাৰ বিনিময়ত আজি আমি মানুহ এটা এটা ঘৰৰ মানুহ পৰিয়াল হেৰাব লগা হৈছে আৰু কি ক'ম মোৰ ভাষা নাই আপনি চাব পারেন নিজে এটা খালি ভরে স্টিক লাগে আজি লাইটমেনৰ ভুলৰ কাৰণে আজি আমাৰ দাদা হেৰাব লগা হ'ল ইমান ডেকা ল'ৰা এটা উঠি অহা দিছিলে ৰাইজে বোলে বহুত দুবাৰমান দিছে বোলে দুই তিনিবাৰ তথাপিও নাহে বোলে কৰিবলৈ ইমান ঘৈণীয়েক আছে ছোৱালী এজনী নহয় ভিতৰত তাই মাকক এৰি আহিবই নিবিচাৰে দাদা দুটায়ে আমি বাই ভনী তিনিজনী আছিলে
ঘৰখনৰ পৰিৱেশ যি ধৰণৰ হৈ পৰিছে নিশ্চয়কৈ বুজিব পাৰিছে। গতিকে গাফিলতিৰ কাৰণে এই ধৰণৰ আচলতে কাণ্ড জ্ঞানহীন এই ধৰণৰ আচলতে কৰ্মৰ কাণ্ডৰ বাবে আচলতে এজন লোকে প্ৰাণ হেৰাব লগা হ'ল। আপুনি কাষৰীয়া অঞ্চলৰ নেকি? খুব অমায়িক আছিল, ল'ৰাটো খবৰ পাই মই দৌৰিছোঁ। ঘটনাটো খুবেই দুৰ্ভাগ্যজনক আৰু আজি উত্তমৰ লগত নহয় এইটো ঘটনা বেলেগৰ লগতো হ'ব পাৰে। এইটো ডিপাৰ্টমেণ্টৰ হেমাহি, আজি তাত বুলি নহয় গোটেই পোষ্টবোৰ তেনেকৈ য'ত ত'ত পেলাই থৈ দিছে, মানুহ শ্বৰ্ট হৈ মৰি আছে। এইটো আৰু বতাহ বৰষুণ, এফালে তলত মাটি নাই, গুৰিত মাটি নাই, বাগৰি পৰি আছে, হালি আছিলে, ইও বেচাৰে নেজানে গাড়ীখন লৈ গ'ল, তাতে ছাইডত হেৰি কৰি দিয়াৰ লগে লগে পৰি গ'ল আৰু গৈ গোটেই বডি গাড়ীয়ে হেৰি আহি গ'ল, লাগি গ'ল কাৰেণ্টত, তেনেকৈ ডেথ হৈ গ'ল। ল'ৰাটো খুব ভাল আছিলে, খুব ভাল ল'ৰা আছিলে, খুব ভাল ল'ৰা বুলি মই ক'লোঁ আৰু। সেই বেচাৰে সাধাৰণ সেই গাড়ী এখন চলাই ভেন এখন চলাই আছিলে, নেগলিজেন্সি আৰু কোনো তেওঁলোকৰ ইতানলৈকে অহা নাই, কাই খবৰ লোৱা নাই এতিয়া ডিপাৰ্টমেণ্টৰ কালি সেইটো খুঁটাটোৰ বিষয়ে নাজানো, কিন্তু খুঁটাটো ক'ত উঠাব এতিয়া, ইমান জলদি নুঠায়, সেয়াটো অলপ হেৰি কৰিব লাগিবতো, এফালে সেফালে দৌৰিব লাগিব। আৰু এজন আছে চুবুৰীয়া, আপোনালোকৰ এইডোখৰত খুবেই এটা ভয়ংকৰ ঘটনা হৈছে আৰু উত্তমৰ লগত যোনটো ঘটনা হৈছে হয়তো তেওঁৰ লগত নহয়, কালি নিশা বেলেগ কাবলৈতো হ'লহেঁতেন, হ'ব পাৰে। চাওক, আপোনালোকে নিজে যে চাই আহিব পষ্টটো, আমাৰ কথা নহয়, আপোনালোকে নিজে পষ্টটো চাই আহিব, নিজে পষ্টৰ তলত কিবা এটা হেৰি আছে নেকি, ক'তো কমপ্লিটলি ভাঙা, কিমানবাৰ কমপ্লেইন দিছে, লিখিত কমপ্লেইন দিছে এ চি বিত, কমপ্লেইন লিখিত কমপ্লেইন দিছে কিন্তু পষ্টটো চেঞ্জ নকৰে। প্লাছ চাওক, নিজে চাওক, এতিয়া মোৰ কথা নহয়, এইটো ডাবল ডাবল হেৰি লোড ল'ব পাৰে নেকি, এনেই কেবুলটো আছে আছে প্লাছ অ'পেন যিটো তাৰ আছে সেইটো আছে, দুটা দুটাৰো সেইটো লোড ল'ব নোৱাৰাৰ কাৰণে এইটো পষ্ট বাগৰি গৈছে। আমাৰ কথা নহয়, নিজে চাই ল'ব, আপোনালোকে নিজে পষ্ট কৰি চাই ল'ব, নাই ৰেছপঞ্চ নকৰে, কোনো যাম বুলি কয় যাম বুলি কয়, নাই যাম বুলি কয় নাযায়, নাহে যাম বুলি কয় নাহে নাহে, আমাৰ মোৰ কথা নাহে, আপোনালোকে নিজে কেমেৰা মাৰি চাওক, নিজে চাই ল'ব পষ্টৰ কোনো ৰড আছে নেকি, এনেকৈ ৰডবিলাক যে থাকে, ৰডবিলাক মাত্ৰ অনলি দুটা আছে, পঢ়িবই ইমান লোড আছে, তাতে টাৰ্ণিং পঢ়িবই, তাতে এইটো কমপ্লিট ইলেক্ট্ৰিচিটিৰ এইটো গাফিলতি, কমপ্লিট ইলেক্ট্ৰিচিটিৰ গাফিলতি এইটো, কিন্তু অসমৰ অসম চৰকাৰে কি কৰি আছে নাজানো, এইবিলাক নকওঁ চৰকাৰৰ কথা। এইটো ভয়ংকৰ অভিযোগ, ভয়ংকৰ ঘটনা, দুৰ্ভাগ্যজনক ঘটনা মই উল্লেখ কৰিছোঁ, ইয়াৰ পৰা এই স্থানৰ পৰাই দেখাব চেষ্টা কৰিছোঁ, কাৰণ কাহিলীৰ পৰা উঠি যোৱা যোনটো মূল ৰাস্তা, কাহিলীৰ পৰা যোনটো কাহিলীৰ পৰা আৰু ভঙাঘৰ লিংকিং যোনটো বা লিংক কৰা যোনটো পাহাৰীয়া যোনটো ৰাস্তা, তাতে ঘটনাটো হৈছে আৰু এই স্থানত উত্তম হাজৰিকাৰ ঘৰ এই ৰাস্তাৰ কাষতে। আৰু পুনৰ জনাইছোঁ যে যোৱা নিশা টিউচনৰ পৰা নিজৰ সন্তানক আনিবলৈ যাওঁতে ঘটনা ঘটিছে, দুৰ্ভাগ্যজনকভাৱে উত্তমেই আচলতে মৃত্যুমুখত পৰিছে, কিন্তু উল্লেখ কৰিব লাগিব এতিয়াও ইয়াত যিবোৰ খুঁটাসমূহ আছে বিপদজনক আচলতে অৱস্থাত আছে, খুঁটাসমূহ যিধৰণে থাকিব লাগে বা যিমান যিমান থাকিব লাগে ছেফটি ছিকিউৰিটি যি থাকিব লাগে একো নাই, আৰু সেই খুঁটাও আচলতে খহি পৰিছে, কাৰণ বতাহ ধুমুহা বা যি ধৰণৰ বিভিন্ন কাৰণৰ কাৰণে আচলতে হাউলি আছিল বা অলপ বেকা হৈ আছিল, কিন্তু কমপ্লেইন দিয়া স্বত্তেও আচলতে উল্লেখ কৰিব লাগিব কোনো ধৰণৰ কাণহাৰ দিয়া নাছিল, ফোন কৰে এওঁলোকে, ফোন কেতিয়াবা উঠায় ডিপাৰ্টমেণ্টৰ মানুহে, ফোন কেতিয়াবা উঠায় কেতিয়াবা নুঠায়, ৰেছপঞ্চ তেওঁলোকে কেতিয়াবা দিয়ে কেতিয়াবা নিদিয়ে, কিন্তু তাৰ বাবে কি হ'ল এই হেমাহি আৰু গাফিলতিৰ বাবে এজন যুৱকে প্ৰাণ হেৰাব লগা হৈছে। আৰু পুনৰ জনাইছোঁ, কাহিলীৰ পৰা এই অঞ্চল, কাহিলীৰ পৰা এই লিংকিং যি ৰ'ড আছে, এই অঞ্চলত থকা খুঁটাসমূহ যি আছে বা যি অঞ্চলবাসী অতিকৈ বিপদজনক অৱস্থাত আছে, এটা খুবেই ৰিস্কি বুলি ক'ব লাগিব, বিপদজনক অৱস্থা আছে, কি কয় আজিও এক্সিডেণ্ট হ'ল, এই জাষ্ট য'ত হেৰি এক্সিডেণ্ট হৈছে আজিও তাতে এক্সিডেণ্ট হ'ল, ট্ৰেক এক্সিডেণ্ট, ৰাস্তাৰ মাজত পষ্টবিলাক আছে, ৰাস্তাৰ মাজত পষ্ট থাকে নেকি, না ছাইডত থাকিব লাগে, ৰাস্তাৰ মাজত পষ্ট, ট্ৰেক এক্সিডেণ্ট, এই ৰাতিপুৱা অলপ আগতে হৈছে, চাইছে নেকি বা চোৱা নাই, কিন্তু এটা কথা ক'ব চৰকাৰক, এই মানুহটোকে একদম নিতান্ত বাপেকে পেঞ্চনাৰ কিবা যেন বিহুত ব্যৱস্থা যেন কৰে, এইটো চৰকাৰ বহুত